তিনিচুকীয়া জিলাৰ অসম অৰুণাচল সীমান্তৰ বৰডুমচাত বুজন পৰিমাণৰ অৰুণাচলী সুৰা আৰু বহু লাখ টকা জব্দ। এখন বাৰটকীয়া ট্ৰাকত 603 কাৰ্টুন অৰুণাচলী সুৰা অতি কৌশলেৰে সৰবৰাহ কৰিছিল সুৰা মাফিয়াই। অৰুণাচলী সুৰাৰ সৈতে নগদ 86,33,800 টকাও জব্দ কৰে অভিযানকাৰী আৰক্ষীয়ে। সুৰাভৰ্তি ট্ৰাকৰ সৈতে আটক 3 সুৰা মাফিয়া। সুৰা মাফিয়া কেইজনে অৰুণাচলৰ পৰা বিহাৰলৈ সৰবৰাহ কৰিবলৈ চেষ্টা কৰিছিল সুৰাখিনি। তিনিচুকীয়া জিলাৰ আৰক্ষী উপ অধীক্ষক পাৰ্থপ্ৰতিম দুৱৰা আৰু বৰডুমচা থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নীতু চাংমাইৰ নেতৃত্বত চলিছিল অভিযান। ঘটনা সন্দৰ্ভত বৰডুমচা থানাত এক গোচৰ পঞ্জীয়ন কৰা হৈছে বুলি জানিব পৰা গৈছে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। কিমান আছে টোটেল? 40 লাখ এবাৰ কব দিব কাটি ফটো চটো ল'বা অবিনাশ, ফটো চটো লোৱাচোন, মাজতে ফটো চটো ল'বা, ভিডিঅ'টো তোক লাগিব দেই, ভিডিঅ'টো ফটো চটো ল'ব, প্ৰপাৰ ভিডিঅ' ল'ব দেই, ইয়াত 50,000 কে আছে, ইয়াত চিয়ৰ 50 কে আছে, হিচাপ কৰিম, 5,000 50 কে আছে না, কেলকুলেটৰ মাৰিব লাগিব, 2,00,000-2,50,000 কে আছে ইয়াত, হয়নে? আছে না ইয়াত 2,50,000 আছে, 45, 75, 80, 82, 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